Good job, good job. Thank you. Amerika itu apa kau lulusi? Orang kami aman dipanggil ke putih baju, ada kata kami. আমি ভাবো যে এই অনুষ্ঠানৰ জৰিয়তে আমাৰ যি সমাজৰ সংস্কৃতি নহয় পৰিয়াল সমাজৰ সংস্কৃতি হ'ব তেওঁলোকে সমাজত বসবাস কৰিবলৈ নীতি নীতিৰে সামাজিক নীতি নীতিৰে তেওঁলোকে সমাজত থাকিবলৈ তেওঁলোকে সুবিধা পাব আৰু তেহেঁতে আজিৰ পৰা তেওঁলোকে আজিৰ পৰা যিহেতু গুৰু সকলো আশীৰ্বাদ পাব সাংসাৰিক যি যাত্ৰা তেওঁলোকৰ সুগম হওক কুশল হওক তাৰে কামনা কৰিছো হিমন্ত চেতনা মঞ্চৰ সহ সংযোজক প্ৰদীপ কুমাৰ প্ৰদীপজী গোটে নেতৃত্বে গোটে অসমত চলি আছে দা হান্স ফাউণ্ডেশ্যনৰ কোঅৰ্ডিনেটৰ আহিছে আৰু দা হান্স ফাউণ্ডেশ্যনৰ যি প্ৰান্তৰ কমিটি আছে প্ৰান্তৰ কমিটিৰ মানুহ আহিছে আৰু আমি অস্থায়ীভাৱে এখন সমিতি বনাই লৈছোঁ আৰু এই সমিতিৰ মাধ্যমেৰে আমি কামটো কৰি আছোঁ হয় আমাৰ কাকোপথাৰ হত্যাধিকাৰ প্ৰভু আহিছে আৰু মৰাণসকলৰ মৰাণ সম্প্ৰদায়ৰ হত্যাধিকাৰ আহিছে আৰু এই গাঁৱৰ এই অঞ্চলৰ বিশিষ্ট ব্যক্তিসকল আমি আমন্ত্ৰণ জনাইছো আমি সকলো ৰাইজৰ সন্মুখত যাতে বিবাহ সম্পন্ন কৰিব পাৰো আৰু ৰাইজে এই অনুষ্ঠানটো আদৰি লৈছে সেইকাৰণে আপোনালোকে চাব আমাৰ এই অঞ্চলত প্ৰায় মানুহ আহিছে আজি প্ৰায় 2000 ওপৰত আমাৰ মানুহ আমাৰ টাৰ্গেট আছে তো 2000 ওপৰত মানুহ আমাৰ উপস্থিত হৈছে আমি সেইকাৰণে সকলো ৰাইজক আমি ধন্যবাদ জনাইছো আপোনালোকে স্বতঃস্ফূৰ্তভাৱে এখন সামূহিক বিবাহত অংশগ্ৰহণ কৰাৰ বাবে বিবাহ সংস্কাৰ সমিতি তিনিচুকীয়া জিলাৰ সহযোগত আৰু দা হান্স ফাউণ্ডেশ্যনৰ আজি কাকোপথাৰত এটা বিবাহ সংস্কাৰ অনুষ্ঠান হৈ আছে সমগ্ৰ অসমতে আমি 5000 টাৰ্গেট লৈ আছোঁ আৰু দা হান্স ফাউণ্ডেশ্যনে আমাক সহযোগ কৰিছে
আৰু এই মাধ্যমৰে আমি সমাজত থকা এনেকৈ বহুত লোক আছে সমাজত বিভিন্ন কাৰণত তেওঁলোকে বিবাহৰ পৰা বঞ্চিত হৈ আছে বিভিন্ন কাৰণত চাহ জনগোষ্ঠীৰ লোকবিলাকৰ বেছিকৈ দেখা যায় একে জাতৰ আনে কিবা আনে এনেকুৱা তেওঁলোকে বিবাহ সম্পন্ন কৰিব নোৱাৰে আৰু আমাৰ অসমীয়া সমাজতো বহুত সমাজ যিসকলে হোমযজ্ঞ কৰে তেওঁলোকেও বিভিন্ন কাৰণত এই হোমযজ্ঞ ভাগ কৰিব নোৱাৰে তো আমি দা হান্স পাঞ্জগৰ উদ্যোগত আৰু ৰাইজৰ সহযোগত আমি আজি আঠ বছৰ ধৰি আমি কৰি আছোঁ এই বছৰো আমি প্ৰায় পাঁচ হাজাৰ আমি লক্ষ্য ৰাখিছোঁ যে আমাৰ অসমীয়া সমাজ অসমত থকা সকলো ভাষা ভাষী লোক যাতে বিবাহৰ কাৰণে তেওঁ গাঁৱৰ পৰা আৰু ৰাইজৰ পৰা এঘৰীয়া হৈ থাকিব নালাগে ৰাইজৰে আমাৰ তেওঁলোক গতিকে আমি তেওঁলোকক এবাৰ ভালৰ কথা চিন্তা কৰি আমি এই কাৰ্যসূচীটো আৰম্ভ লৈ আছোঁ আৰু এতিয়ালৈকে আমাৰ প্ৰায় দুহেজাৰ অধিক আমি বিবাহ সম্পন্ন কৰিবলৈ সক্ষম হৈছোঁ আৰু আগন্তুক মাহতো আমাৰ বিবাহ সম্পন্ন হ'ব আমি গোটেই অসমতে পাঁচ হাজাৰ আমি বিবাহ সম্পন্ন কৰাৰ আমি লক্ষ্য ৰাখিছোঁ আমি আৰ্থিকভাৱে অলপ সচ্ছল নহয় বা আৰ্থিকভাৱে তেওঁলোক অলপ দুৰ্বল থাকে তেওঁলোকে আৰু তেওঁলোকৰ আৰ্থিক অৱস্থা দুৰ্বল হোৱাৰ কাৰণে তেওঁলোকে বিবাহটো সম্পন্ন কৰিব নোৱাৰে চাহ জনগোষ্ঠীৰ লোকৰতো একে ঘৰতে তিনিখনলৈকে বিয়া হয় তাৰমানে দেউতাকে বিয়া পাতি নাপাতে সেইকাৰণে ল'ৰা ছোৱালীবিলাকে বিয়া পাতিব নোৱাৰে তো তেওঁলোকক আমাৰে মানুহ তেওঁলোক আৰু সেইটো কাৰণে তেওঁলোকক আমি আৰ্থিক অলপ সহযোগিতা কৰি পেলাই আৰ্থিকভাৱে নহয় বিবাহ সম্পন্নত যিমান বস্তু প্ৰয়োজন হয় যেনে কাপোৰ কানি লাগে আৰু কিবা বিবাহ হ'লে অলপ বাচন বৰ্তন দিলে ভাল লাগে আৰু যজ্ঞ যি বস্তু আছে সম্পূৰ্ণ যজ্ঞ বস্তু আমি দা হান্স ফাউণ্ডেশ্যনৰ পৰা উদ্যোগত এই খৰচ বহন কৰি আছে আৰু তেওঁলোকক এই বস্তুখিনি যোগাৰ নোহোৱাৰ কাৰণে তেওঁলোকে বিবাহ সম্পন্ন কৰিব নোৱাৰে তেনেকুৱা বহুত লোক আছে সমাজত আৰু তেওঁলোকক আমি এই কামৰ পৰা তেওঁলোকক যাতে অলপ সকাহ দিব পাৰোঁ এই সকাহটো দিবৰ কাৰণে আমি বিবাহ সংস্কাৰ সমিতি বনাই পেলাই আমি এই কামটো কৰি আছোঁ।